বিহু বুলি ক'লে আমাৰ মনলৈ আহে উজনি অসমৰ কথা আৰু উজনি অসমৰ কথা যদি আমি ক'বলৈ যাওঁ তেনেহ'লে অসমৰ আদিম ভূমিপুত্ৰ মৰাণ জনগোষ্ঠীৰ কথা ক'বই লাগিব আৰু মই বৰ্তমান উপস্থিত আছোঁ উজনি অসমৰ কাকপথাৰত আৰু আজি অনুষ্ঠিত হৈছে মৰাণসকলৰ ৰাতি বিহু আৰু ৰাতি বিহু অনুষ্ঠানৰ সামগ্ৰিক পৰিৱেশ দেখুৱাবৰ বাবে মই ইয়াত উপস্থিত আছোঁ উজনি অসমৰ যি আদিম ভূমিপুত্ৰ জনগোষ্ঠী মৰাণ জনগোষ্ঠী তেওঁলোকে এইদৰে এটা দিন নিৰ্বাচন কৰি তেওঁলোকে ডেকা গাভৰু সকলোৱে একেলগে মিলি হৈ গোটেই নিশা উৰে ৰাখি তেওঁলোকে ৰাতি বিহুত এনেদৰে নাচি মতলীয়া হয় ৰাতি বিহু বুলি ক'লে গোটেই ৰাতি বিহুৰ এটা সুকীয়া বিশেষত্ব আছে বৈশিষ্ট্য আছে কাৰণ ৰাতি বিহু অনুষ্ঠানৰ যি বৈশিষ্ট্য সেয়া হয়তো আমি কৈ শেষ কৰিব নোৱাৰিম অতীত কালৰ পৰা ৰাতি বিহুৰ এক অন্য বৈশিষ্ট্য আছে পৌৰাণিকভাৱে ৰাতি বিহু বুলি ক'বলৈ গ'লে ঘৰে ঘৰে প্ৰতিগৰাকী ডেকাই তেওঁলোকৰ ছোৱালীগৰাকীৰ পিতৃগৃহৰ পৰা তেওঁলোকক আমন্ত্ৰণ জনাবলৈ যায় তামোল পাণ দি তেওঁলোকক আমন্ত্ৰণ জনাই আনি তেওঁলোকক ৰাতি বিহুৰ অনুষ্ঠানলৈ মাতি আনে মাতি অনাৰ পিছত তেওঁলোকৰ যি সকলো দায়বদ্ধতা থাকে এগৰাকী গাভৰু লৈ অনাৰ ক্ষেত্ৰত সেই সকলো দায়বদ্ধতা তেওঁলোকে পালন কৰে এগৰাকী ছোৱালী বা এগৰাকী মহিলাক তেওঁলোকে কিদৰে তেওঁলোকে সুৰক্ষা দিব এই সকলো দিশটো বিবেচনা কৰা হয় ৰাতি বিহুৰ বিষয়ে আমি কথা পাতিম কিন্তু ৰাতি বিহুত কিদৰে গীত তেওঁলোকে গায় ডেকাসকলে স্বতঃস্ফূৰ্তভাৱে তেওঁলোকৰ মুখৰ পৰা নিগৰেহে সেই গীতসমূহ এই মুহূৰ্তত আমি দেখাবলৈ চেষ্টা কৰিম উজনি অসমৰ যি মৰাণ জনগোষ্ঠী আছে আদিম ভূমিপুত্ৰ মৰাণ জনগোষ্ঠী আছে তেওঁলোকৰ ৰাতি বিহু ডেকাসকলে জিলাখনৰ পৰা বিভিন্ন প্ৰান্তৰ পৰা আহি তেওঁলোকে এনেদৰে নাচনি চাকচনি মাৰি যি ব্যৱহাৰ কৰে নাচনীসকলক নচুৱাবৰ বাবে বাঁহৰ দুডাল কাঠিৰে তেওঁলোকে বাঁহত মৰিয়াই মৰিয়াই ৰাগ তুলি নাচনীসকলক এনেদৰে গিৰিপ গিৰিপ শব্দ তেওঁলোকে নচুৱা পৰিলক্ষিত হয় আমি দেখাই আছোঁ তিনিচুকীয়া জিলাৰ কাকপথাৰৰ পৰা ৰাতি বিহুৰ সমগ্ৰ দৃশ্য আৰু এইদৰে ডেকাসকলে যিদৰে তেওঁলোকে নাচনি নচুৱা পৰিলক্ষিত হৈছে সুন্দৰ গীতৰ তালে তালে তাৰ সমান্তৰালভাৱে বাঁহী সুৰ আমি শুনিবলৈ পাওঁ তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত হোৱা ৰাতি বিহুৰ অনুষ্ঠান মোৰ সৈতে ভিডিঅ' জাৰ্ণেলিষ্ট মুন্না আছে তেওঁৰ সামগ্ৰী পৰিৱেশ দেখুৱাৰ চেষ্টা কৰিছে কেওফালে যদি আপুনি চাই কেৱল ঢুলীয়া আৰু নাচনি আপোনালোকে দেখিবলৈ পাব আমি যি খবৰ লাভ কৰিছোঁ সেই অনুসৰি প্ৰায় 2000+ অৰ্থাৎ 2000+ অধিক নাচনি আৰু জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা যিসকল ডেকা আহিছে তেওঁলোকে এই নাচনীসকলক ৰাতি বিহুত নচুৱাবৰ বাবে এই স্থানত উপস্থিত হৈছেহি মোৰ সৈতে ভিডিঅ' জাৰ্ণেলিষ্ট মুন্না আছে তেওঁ সমগ্ৰ দৃশ্য দেখাবলৈ চেষ্টা কৰিছে কিদৰে নাচনীসকলে এটা এটা সৰু সৰু দলত বিভক্ত হৈ তেওঁলোকে ডেকাসকলৰ গীতৰ তালে তালে এইদৰে তেওঁলোকে কঁকাল ভঙা পৰিলক্ষিত হয় তাৰ সমান্তৰালভাৱে এখিনি ডেকা আছে তেওঁলোকে ঢোল লৈ আহিছে Thank you.
যি মৰাণ জনগোষ্ঠীৰ লোকসকল আছে উজনি অসমৰ তেওঁলোকে এইদৰে প্ৰত্যেকীভাৱে আজি ৰাতি বিহু উদযাপন কৰিছে। আমি এটা এইখিনিতে এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ যে ইয়াত কাকোপথাৰ যি ৰাতি বিহু উদযাপন কৰা হৈছে এই ৰাতি বিহু আচলতে এক প্ৰতীকীৰ ৰূপত তেওঁলোকে প্ৰদৰ্শন কৰাৰ চেষ্টা কৰিছে, কিয়নো যি প্ৰকৃত ৰাতি বিহু হয় সেয়া প্ৰকৃত গাঁওসমূহত দেখিবলৈ পোৱা যায়। গাঁওসমূহত যি পৌৰাণিক নীতি নিয়ম আছে, ৰীতি নীতি আছে, যি সংস্কাৰ আছে, পৰম্পৰা আছে, সেই পৰম্পৰা অনুসৰি প্ৰতিগৰাকী নাচনীক তেওঁলোকে এইদৰেই তেওঁলোকক এইদৰে মাতি অনা পৰিলক্ষিত হয়। নাচনীসকল আছে, তেওঁলোকে আচলতে খুব লাজ কৰিছে। বিভিন্ন স্থানৰ পৰা নাচনীসকল আহি এই মুহূৰ্তত উপস্থিত হৈছেহি। মোৰ সৈতে ভিডিঅ' জাৰ্ণেলিষ্ট মুন্না আছে, তেওঁ নাচনী দেখাবলৈ চেষ্টা কৰিছে, সামগ্ৰিক পৰিৱেশ দেখাবলৈ চেষ্টা কৰিছে। আৰু তিনিচুকীয়া জিলাখনৰ লগতে ডিব্ৰুগড়ৰ পৰা, যোৰহাটৰ পৰা, শিৱসাগৰৰ পৰা, বিভিন্ন প্ৰান্তৰ পৰা ডেকাসকল আহি যি ৰাতি বিহুৰ যি মাদকতা আছে সেই মাদকতা তেওঁলোকে উপভোগ কৰিবলৈ আহিছে। আৰু এইদৰে নাচনীসকলে কঁকাল ঘূৰাই ঘূৰাই গ্ৰীপ গ্ৰীপ কৈ তেওঁলোকে চাকচনীৰ মাতত অৰ্থাৎ চাকচনীৰ শব্দত তেওঁলোকে এইদৰে যিসকল ডেকা আছে বা যিসকলে নাচনীসকলক নচুৱাবলৈ আহে তেওঁলোকৰ যি স্বৰচিত গীত, সেই স্বৰচিত গীতৰ জৰিয়তে তেওঁলোকে এইদৰে নাচনীসকলক নচুৱাই থকা পৰিলক্ষিত হৈছে। যিহেতু আমি তিনিচুকীয়া জিলাৰ কাকোপথাৰৰ ৰাতি বিহুৰ পৰিৱেশ দেখুৱাইছোঁ আৰু এই মুহূৰ্তত আমাৰ সৈতে কেইগৰাকীমান মৰাণ যুৱতী আছে, তেওঁলোকৰ পৰা আমি কেইদৰে ৰাতি বিহু গায়, মৰাণ জনগোষ্ঠীৰ গীত কিদৰে গায় তেওঁলোকৰ পৰা আমি শুনিম। আৰু এয়া হৈছে তিনিচুকীয়া জিলাৰ ৰাতি বিহুৰ পৰিৱেশ। আমাৰ সৈতে যিগৰাকীয়ে গীত পৰিৱেশন কৰিলে তেওঁৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম কেনেকুৱা লাগিছে, কিমান যুৱতী আহিছে আজি ইয়াত। বহুত ভাল লাগিছে, ইয়াত 1000 জনী নাচনী আহিছে, প্ৰত্যেকখন গাঁৱৰ পৰা যিমান কেইজনী ছোৱালী আছে চবেই একেলগে আহিছে, ভাল লাগিছে বহুত। আৰু উপভোগ কৰক, 2000 মান হৈ যাব। ভাল লাগিছে, বহুত ভাল লাগিছে, ইয়াত 2000 মান হৈ যাব। ৰাতি বিহু আজি ফাৰ্ষ্ট নেকি? নাই নাই, আগতে আহিছোঁ, এইবছৰ ফাৰ্ষ্ট। আৰু ইয়াত আমি এইদৰে দেখালোঁ ৰাতি বিহুত যিদৰে নাচনীসকলে তেওঁলোকৰ যি স্বতঃস্ফূৰ্তভাৱে কণ্ঠৰ পৰা নিগৰে বিৰচিত যি এটি এটি গীত, তেওঁলোকে সেই গীতৰ জৰিয়তে তেওঁলোকে ইয়াতে নৃত্য পৰিৱেশন কৰে। যিসকল ডেকা বিভিন্ন প্ৰান্তৰ পৰা আহি উপস্থিত হয় তেওঁলোকেও হাতত চাকচনী মাৰি লৈ তেওঁলোকে গীত পৰিৱেশন কৰি নাচনীসকলক তেওঁলোকে নচুৱা পৰিলক্ষিত হয়। আৰু এইদৰে আচলতে ৰাতি বিহুৰ যি বিশেষত্ব আছে সেই বিশেষত্বই এক অতি ব্যতিক্ৰম। এই ব্যতিক্ৰম বাবে ৰাতি বিহু চাবলৈ ৰাজ্যখনৰ
বিভিন্ন প্ৰান্তৰ পৰা আনকি বিভিন্ন পৰ্যটকো আহি উজনি অসমত উপস্থিত হয় যি ৰাতি বিহুৰ কথা আমি হয়তো কৈ হেক কৰিব নোৱাৰিম প্ৰতি বছৰে ৰাতি বিহুৱে অসমৰ ইতিহাসত বা অসমৰ যি প্ৰেক্ষাপট আছে বৰ্তমানৰ তাত বিশেষ এটা স্থান ৰাতি বিহুৱে বহন কৰি অহা পৰিলক্ষিত হৈছে অতীজৰে পৰা ৰাতি বিহু পৰম্পৰাগতভাৱে যি উজনি অসমৰ আদিম মৰাণ জনগোষ্ঠী আছে তেওঁলোকে পালন কৰি আহিছে তেওঁলোকে আমি এতিয়া ভিডিঅ'ৰ জৰিয়তে যি স্থান দেখুৱাইছোঁ এটা ঘৰ যি স্থানত এই ঘৰটোতে প্ৰথম অৱস্থাত ডেকা গাভৰু সকলো আহি একত্ৰিত হৈ ইয়াতে বিহু মাৰে তাৰ পৰৱৰ্তী পৰ্যায়ত যিসকল আলহী ডেকা থাকে তেওঁলোকে বিভিন্ন স্থানত আহি বিভিন্ন খোলা থাকে অৰ্থাৎ খোলা বুলি কোৱা হয় সেই স্থানত তেওঁলোকে এইদৰে নাচনীসকলক গীত পৰিৱেশন কৰায় আৰু এই মুহূৰ্তত আমি যি দৃশ্য দেখুৱাইছোঁ সেয়া হৈছে একো একোটা বুম অৰ্থাৎ তেলৰ বুম তাত তেওঁলোকে জুই জ্বলাই নিশা যিহেতু নিশা ট্ৰেডিশ্যনেলভাৱে বা পৰম্পৰাগতভাৱে তেওঁলোকৰ কোনো ধৰণৰ লাইটৰ ব্যৱস্থা বা পোহৰ ব্যৱস্থা নাথাকে তাৰ বাবে তেওঁলোকে এইদৰে বুম ব্যৱহাৰ কৰে আৰু এইদৰে এই ঘৰটোৰ ভিতৰত এইদৰে নাচনীসকলে নাচি নাচে যেতিয়া ভাগৰ লাগে তেওঁলোকে বিশ্ৰাম কৰে পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে আকৌ তেওঁলোকে নাচিবলৈ যায় আৰু এইদৰে অৰ্থাৎ গোটেই নিশা উৰে নিশা বিভিন্ন স্থানৰ পৰা ডেকাসকল আহে নাচনীসকলে এইদৰে গীত পৰিৱেশন কৰে যিহেতু আমি আপডেটনৰ দৰ্শকসকলক তিনিচুকীয়া জিলাৰ কাকপথাৰত অনুষ্ঠিত হোৱা ৰাতি বিহুৰ সামগ্ৰিক পৰিৱেশ দৃশ্য দেখুৱাইছোঁ এই মুহূৰ্তত আমাৰ সৈতে ৰাতি বিহুৰ উদযাপন সমিতিৰ কেইগৰাকীমান বিষয়ববীয়া উপস্থিত আছে আমাৰ সৈতে সদৌ মৰাণ ছাত্ৰ সন্থাৰ সহকাৰী সাধাৰণ সম্পাদক উপস্থিত আছে তেওঁৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যি গোটেই আয়োজন হৈছে কিমান নাচনী আহিছে কেনেকুৱা পৰিৱেশ আমি ইয়াত প্ৰায় 5000 অধিক নাচনী আহিছে বুলি আমি আশা কৰিছোঁ সকলোৱে জানে যে আচলতে মৰাণ জনগোষ্ঠী উত্তৰ পূৰ্বাঞ্চলৰ এটা অন্যতম ভূমি সন্তান এই মৰাণ জনগোষ্ঠীৰ চকী সংস্কৃতি দেখাৰ এটা চহকী জাতি মৰাণসকলৰ যি মৰাণ বিহু আছে সেই মৰাণ বিহু সম্পূৰ্ণ স্বকীয় আৰু অদ্বিতীয় বুলি ক'ব পাৰি ইয়াৰ এটা প্ৰধান অংগ হৈছে ৰাতি বিহু ৰাতি বিহুৰ এটা অনন্য আৰু অদ্বিতীয় ইয়াৰ যি আকৰ্ষণ এই আকৰ্ষণটো আচলতে ক'বলৈ গ'লে আৰু কোনো ধৰণৰ আচলতে আমি সংস্কৃতিটো পোৱা নাই গতিকে এই মৰাণ জনগোষ্ঠীৰ যি চহকী ৰাতি বিহু আছে এই ৰাতি বিহুক বিশ্বৰ দৰবাৰলৈ আগবঢ়াই নিয়াৰ চিন্তাৰে মৰাণ ছাত্ৰ সন্থাকে আদি কৰি অসম মৰাণ সভা আদি কৰি মৰাণ জনগোষ্ঠীৰ আটাইকেইটা সংগঠনক কাকপথাৰ অঞ্চলৰ আঞ্চলিক সমিতিয়ে বিগত 12 বছৰ পূৰ্বৰে পৰা কাকপথাৰ অঞ্চলৰ ৰাতি বিহু উদযাপন কৰি আহিছে আমাৰ এটাই লক্ষ্য হৈছে যি আমাৰ চহকী ৰাতি বিহু আছে এই ৰাতি বিহু যাতে বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত হ'ব পাৰে এইখিনি এটা কথা সুধিব বিচাৰোঁ আমি দৰ্শকসকলক জনাবলৈ চেষ্টা কৰি আহিছোঁ আচলতে ৰাতি বিহুৰ যি পৰম্পৰা আছে প্ৰতিগৰাকী নাচনীক প্ৰতিগৰাকী ডেকাই অৰ্থাৎ গাঁওখনৰ ডেকাই ঘৰলৈ গৈ তেওঁলোকক আমন্ত্ৰণ জনাই আনে তামোল পাণ দি পিতৃক তামোল পাণ দি মাতৃক তামোল পাণ দি আদৰণি জনাই সমগ্ৰ প্ৰক্ৰিয়াটো কি তেওঁৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম হয় ইয়াৰ যিবিলাক পৰম্পৰা আছে নিয়ম আছে অনন্য বুলি ক'বলৈ লাগিব ইতিমধ্যে আপুনি উল্লেখ কৰিলে যে আচলতে যেতিয়া ৰাতি বিহুলৈ ছোৱালী আনিব খুজিবৰ কাৰণে আমি যাওঁ ডেকাসকলে যাওঁ ডেকাসকলে যোৱাৰ পিছত দেউতাকক ঘৰৰ মুৰব্বীজনক আমি খোজোঁ তেতিয়া সেই মুহূৰ্তত গৰাকীয়ে ঘৰৰ মুৰব্বীগৰাকীয়ে ছোৱালীগৰাকীৰ সম্পূৰ্ণ নিৰাপত্তাখিনি বিচাৰে যাতে ছোৱালীগৰাকী কোনো ধৰণৰ একো ক্ষতি নহয় আৰু সেয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিবলৈ হয় যিসকলে খুজিবলৈ যায় ছোৱালী আৰু যদিহে কেনেবাকৈ ছোৱালীজনী কিবা এটা হয় তেনেহ'লে ছোৱালীজনী আমি তাৰ ছোৱালীজনীৰ বিকল্প হিচাপে আমি ইয়াৰ যদি এটা প্ৰতিমূৰ্তি আমি দিব পাৰোঁ তেনেকুৱা ধৰণৰ এটা আমি নিশ্চয়তা প্ৰদান কৰি আহিব লাগে ইয়াৰ পিছত ছোৱালীখিনি অনাৰ পিছত সম্পূৰ্ণ কটকটীয়া এটা সীমাৰ ভিতৰত আনি আমি ছোৱালীখিনিক জমা কৰা হয় আৰু দূৰ দূৰণিৰ পৰা অহা ডেকাসকলে আমি যি সীমা নিৰ্ধাৰণ কৰোঁ তাৰ বাহিৰৰ পৰা আমি যাক বাঁহৰ চাকচনি মাৰি বুলি কওঁ চাকচনি মাৰি তেখেতক আমাৰ যি পৰম্পৰাগত গীত আছে গছ তল বিহু গীত ৰাতি বিহুৰ যি গীত আছে সেই গীত পৰিৱেশন কৰি আমাৰ নাচনীসকলক নচুৱায় গোটেই প্ৰক্ৰিয়াটো যথেষ্ট প্ৰত্যাহ্বানমূলক হয় প্ৰত্যাহ্বানমূলক আছে কিন্তু আমি দেখিছোঁ আমাৰ ককা আজোককা দিনৰ পৰা এক সুচাৰুৰূপে এই ৰাতি বিহু উদযাপন কৰি আহিছে ইয়াত কোনো ধৰণৰ বেমেজালি সৃষ্টি হৈ অহা নাই কোনো ধৰণৰ নিৰাপত্তাত আপোনাৰ গাফিলতি হৈ অহা নাই এটা কথা উল্লেখ কৰিব লাগিব যে যি ৰাতি বিহু পৰম্পৰাগতভাৱে অতীজৰে পৰা অনুষ্ঠিত হৈ আহিছে এই ক্ষেত্ৰত যিসকল গাভৰুক তেওঁলোকে আমন্ত্ৰণ কৰি অনা নাই তেওঁলোকে কেতিয়াও কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হোৱা নাই আৰু সেয়াই হৈছে উজনি অসমৰ ৰাতি বিহু উজনি অসমৰ ৰাতি বিহুত এইদৰে বিভিন্ন সংখ্যক লোক যথেষ্ট সংখ্যক লোক হাজাৰ হাজাৰ লোক ইতিমধ্যে উদ্যোক্তাসকলে উল্লেখ কৰিছে যে প্ৰায় 100+ আমি ইতিমধ্যে উল্লেখ কৰিছোঁ 200+ নাচনী ডেকা যুৱক যুৱতী আবাল বৃদ্ধ বনিতা এইদৰে আহি তেওঁলোকে কাকপথাৰৰ যি ৰাতি বিহু অনুষ্ঠান অনুষ্ঠিত হৈছে বা উজনি অসমৰ তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তত যিদৰে ৰাতি বিহু অনুষ্ঠান অনুষ্ঠিত হয় বা ৰাতি বিহু অনুষ্ঠিত হয় সেই অনুষ্ঠানত এইদৰে শিল দল ভাঙি তেওঁলোকে অংশগ্ৰহণ কৰা পৰিলক্ষিত হয়
আমি তিনিচুকীয়া জেলার কাকপথাৰ ৰাতি বিহুৰ পৰিৱেশ আপোনালোকক দেখুৱাই থকাৰ চেষ্টা কৰিছো। যি ৰাতি বিহু আছে তাৰ এক অনন্য পৰম্পৰা আছে, এক বৈশিষ্ট্য আছে। তেওঁলোকে এইদৰে ঢোল বাদন কৰি চাকচনি বজাই, টকা ব্যৱহাৰ কৰি বা তাল বজাই তেওঁলোকক নাচনীসকলক নচোৱা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত আমাৰ সৈতে মৰাণ ছাত্ৰ সন্থাৰ যিসকল উদ্যোক্তা আছে, বিষয়ববীয়া আছে, তেওঁলোকৰ আন এগৰাকী বিষয়ববীয়া আছে, আমি তেওঁৰ সৈতে কথা পতাৰ চেষ্টা কৰিম। যি ৰাতি বিহু আছে এই গোটেই প্ৰক্ৰিয়াটো আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে এটা প্ৰত্যাহ্বানমূলক গোটেই প্ৰক্ৰিয়াটো। এই ৰাতি বিহুৰ জৰিয়তে তেওঁলোকে কি বাৰ্তা দিব বিচাৰে, অন্য বিহুতকৈ ৰাতি বিহু কিয় পৃথক, সেই কথা জনাবলৈ আন এগৰাকী উদ্যোক্তা উপস্থিত আছে, আমি তেওঁৰ পৰা সবিশেষ জনাৰ চেষ্টা কৰিম। হয়, কাকপথাৰ এই ৰাতি বিহু, এই মৰাণ জনগোষ্ঠীৰ যি পৰম্পৰা, সাংস্কৃতিক এক পৰম্পৰা, এই পৰম্পৰাটোক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবৰ কাৰণে 2012 চনৰ পৰাই কাকপথাৰত কেইজনমান ব্যক্তিয়ে আৰম্ভ কৰিছিলে মৰাণ ছাত্ৰ সন্থা, অসম মৰাণ সভা আৰু সদমৰাণ কলা সংস্কৃতি বিকাশ কেন্দ্ৰ আৰু মৰাণ মহিলা পৰিষদ, এই চাৰিটা সংগঠনৰ কাকপথাৰ আঞ্চলিক সমিতিৰ যৌথ উদ্যোগত আচলতে আজি এই ত্ৰয়োদশ সংখ্যক এই অনুষ্ঠান আয়োজন চলিছে। এই আয়োজনটো আচলতে মৰাণ জনগোষ্ঠীৰ যি ৰাতি বিহু যিটো পৰম্পৰা, সেই পৰম্পৰাটো আচলতে বিভিন্ন ধৰণৰ সামাজিক সমস্যা বা বিভিন্ন ধৰণৰ যিবিলাক, বিশেষকৈ আমি যদি ক'বলৈ যাওঁ, যি সময়ত অপাৰেশ্যন, বজৰং অপাৰেশ্যন বা বিভিন্ন ধৰণৰ এই সমস্যাবিলাকৰ কাৰণে আচলতে ৰাতি বিহুটো একেবাৰে নাইকিয়া হ'বলৈ ধৰিছিলে। আৰু সেইখিনিতে সেই সময়তে চিন্তা কৰিলে যে এই ৰাতি বিহুটোক এই যি এক অনন্য আৰু যি এই কালচাৰটোৱে মৰাণ জনগোষ্ঠীক অন্য জনগোষ্ঠীবিলাকতকৈ এক সাংস্কৃতিকভাৱে যে এক পৃথক বা ইয়াৰ নিজস্ব এক স্বকীয় পৰিচয় আছে, তাৰ এই বাহক, তো গতিকে ৰাতি বিহুটোক উজ্জীৱিত কৰিবৰ কাৰণে চেষ্টা কৰিছিলে। এতিয়া কথাটো হ'ল যে বিভিন্ন ঠাইত মৰাণ জনগোষ্ঠীৰ এই ৰাতি বিহুৰ এই প্ৰদৰ্শন বা পৰম্পৰাগতভাৱে বিভিন্ন ঠাইত আয়োজন হয় বা পালন কৰে। এই কাকপথাৰত যি প্ৰতীকী ৰূপত এই প্ৰদৰ্শনৰ ব্যৱস্থাখিনি কৰা হয়, আচলতে ইয়াৰ যোগেদি আমি এই ঠাইলৈ যোৱা 13 বৰ্ষত আমি অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বা ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ পৰা গৱেষকসকল আমি নিমন্ত্ৰণ জনাইছোঁ। বিভিন্ন বিশ্ববিদ্যালয়, মহাবিদ্যালয়বিলাকৰ আমাৰ যিসকল তাৰ বিষয়ববীয়াসকল আছে বা যিসকল তেওঁলোকৰ প্ৰফেচাৰ বা ছাত্ৰ ছাত্ৰীবিলাক আছে, সকলোকে আমি নিমন্ত্ৰণ জনাইছোঁ, এই অনুষ্ঠানত দেখাইছোঁ যে মৰাণ জনগোষ্ঠীৰ এই ৰাতি বিহু পৰম্পৰা, যি পৰম্পৰাই মৰাণ জনগোষ্ঠীক অনন্য ৰূপত দাঙি ধৰিছে। কথাটো হ'ল যে আমাৰ যিটো লক্ষ্য, আমি ইতিমধ্যে বিভিন্ন বিশ্ববিদ্যালয়ৰ কথা পাতিছোঁ, আছাম উমেন্স ইউনিভাৰ্চিটি বা যিমানখিনি কালচাৰেল ষ্টাডিজৰ ডিপাৰ্টমেণ্ট আছে, সেই ডিপাৰ্টমেণ্টবিলাকত গৈ সেই চিলেবাছত অন্তৰ্ভুক্ত কৰিবৰ কাৰণে আমাৰ এটা আভ্যন্তৰীণ এক বৌদ্ধিক প্ৰক্ৰিয়া চলি আছে। আৰু ইয়াতে ইতিমধ্যেই অসম চৰকাৰৰ দ্বাৰা বা ভাৰত চৰকাৰৰ বিভিন্ন চৰকাৰী প্ৰতিষ্ঠানে প্ৰকাশ কৰা বিভিন্ন ধৰণৰ গ্ৰন্থত মৰাণ জনগোষ্ঠীৰ ৰাতি বিহুৰ সন্দৰ্ভত লেখা ইতিমধ্যে প্ৰকাশ পাইছে। আৰু যিখিনিৰ জৰিয়তে আমি ইতিমধ্যে আমাৰ আলোচনা হৈছে যে আমি কেনেকৈ ৰাতি বিহুটোক আমি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিব পাৰিম, ইয়াত নিশ্চিতভাৱে গৱেষণা হ'ব লাগিব। ছাত্ৰ ছাত্ৰীসকলে, যিসকলে কালচাৰেল ষ্টাডিজ পঢ়ি আছে, সেইসকলে ৰাতি বিহুৰ বিষয়ে তেওঁলোকে অধ্যয়ন কৰিব লাগিব, গৱেষণা কৰিবলৈ, তাৰ জৰিয়তেহে আচলতে মৰাণ জনগোষ্ঠীৰ ৰাতি বিহুৰ যি প্ৰতিষ্ঠা তাৰ দ্বাৰা সম্ভৱ হ'ব বুলি আমি অনুভৱ কৰোঁ। আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এগৰাকী হ'ল মৰাণ ছাত্ৰ সন্থাৰ এগৰাকী নেতা মৃদুল দহতীয়া। তেখেতে আমাক জনালে আচলতে ৰাতি বিহু কিদৰে উদযাপন কৰা হয়, এইদৰে ইমান সংখ্যক সহস্ৰাধিক নাচনীক লগত লৈ বা যুৱক যুৱতীক লগত লৈ যি গোটেই প্ৰক্ৰিয়াটো তেওঁলোকে আৰম্ভ কৰে, অৰ্থাৎ যথেষ্ট প্ৰত্যাহ্বানমূলক এটা প্ৰক্ৰিয়া। পূৰ্বতে যি পৰম্পৰাগতভাৱে ৰাতি বিহু তেওঁলোকে উদযাপন কৰি আহিছিল, সেই সময়ত হয়তো ইমান প্ৰত্যাহ্বান নাছিল, কিন্তু বৰ্তমানৰ আধুনিকতাৰ ধামখুমীয়াত বা যি আমাৰ সমাজতন্ত্ৰ বা সামাজিক ব্যৱস্থাপনা, এই ক্ষেত্ৰত এগৰাকী যুৱক যুৱতীক বা যুৱতীক বিশেষকৈ ঘৰৰ পৰা অভিভাৱক অবিহনে উলিয়াই অনাটো এক প্ৰকাৰৰ এক প্ৰত্যাহ্বানমূলক ব্যৱস্থা হৈ পৰে। গতিকে এইদৰে তেওঁলোকে মৰাণ জনগোষ্ঠীৰ যিসকল লোক আছে তেওঁলোকে এইদৰে ৰাতি বিহু পালন কৰা পৰিলক্ষিত হয়।